ফ্ৰেণ্ডছ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই বহুত দিনৰ পিছত এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। এতিয়া আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। প্ৰথমে মই গেছত এখন কেৰাহী গৰম হ'বলৈ দিছিলোঁ আৰু ইয়াতে দি লৈছোঁ অলপমান মিঠাতেল। আৰু এয়া তেলখিনি গৰম হ'লত মই এতিয়া ইয়াতে দি দিছোঁ ডাঙৰ সাইজৰ দুটা পিঁয়াজ। আৰু পিঁয়াজখিনি মই এতিয়া অকণমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো হাই কৰি ৰাখিছোঁ। পিঁয়াজখিনি অলপমান সময় ভজাৰ পাছত ইয়াত মই দি দিছোঁ কেইফুটামান নহৰু, দুটা কেঁচা জলকীয়া আৰু এটুকুৰা আদা। এতিয়া এইখিনিও অকণমান সময়ৰ কাৰণে ভাজি ল'ম। পিঁয়াজ, আদা, নহৰুখিনি অকণমান সময় ভজাৰ পাছত ইয়াতে দি দিলোঁ ডাঙৰ সাইজৰ দুটা বিলাহী। আৰু এই আটাইখিনি ভালদৰে মিক্স কৰি লৈ এতিয়া ইয়াত দি দিছোঁ 1 চামুচ নিমখ। নিমখখিনিও ভালদৰে মিহলাই লৈছোঁ আৰু এতিয়া ঢাকনখন লগাই 2 মিনিটমানৰ কাৰণে ৰাখি ল'ম। দুই মিনিটমানৰ পিছত এয়া ঢাকনিখন আঁতৰাই ল'লোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া দি দিছোঁ অকণমান পানী। এতিয়া এইখিনি ভালদৰে লৰাই লৈছোঁ আকৌ এবাৰ আৰু এতিয়া ঢাকনিখন লগাই বিলাহীখিনি গলি যোৱালৈকে কিছু সময় ফ্ৰাই কৰি ল'ম। আৰু এইখিনি এতিয়া হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ আৰু ঠাণ্ডা হ'লে এইখিনি মিক্সিত পিচি ল'ম। আৰু এতিয়া ইয়াত দি দিছোঁ বইল কৰি লোৱা 5টা ডিম আৰু লগতে দি দিছোঁ 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু আধা চামুচ হালধি পাউডাৰ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ৰঙচুৱা হোৱালৈকে ডিমকেইটা ফ্ৰাই কৰি ল'ম। ডিমকেইটা ইয়াৰ ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ আৰু এয়া গেছৰ পৰা নমাই লৈছোঁ। এতিয়া একেখিনি তেলতে ইয়াত অকণমান গোটা মছলা দিছোঁ আৰু এতিয়া মিক্সিত পিচি লোৱা গ্ৰেভিখিনি ইয়াতে দি দিছোঁ। আৰু মিক্সি জাৰটোত অকণমান পানী দি এতিয়া লাগি থকা গ্ৰেভিখিনি ইয়াতে দি ল'লোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ আৰু এইখিনি এতিয়া মই ভালদৰে লৰাই লৈছোঁ। গ্ৰেভিখিনি ভালদৰে মিক্স কৰি লৈ ইয়াত দিছোঁ 1 চামুচ জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি, আধা চামুচ হালধি পাউডাৰ আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ। মই নিমখ আগতেও দিছিলোঁ, গতিকে এতিয়া মই অকণমান কমাই দিছোঁ। এই আটাইখিনি মই এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত দি দিছোঁ 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া ইয়াতে দি দিছোঁ ফ্ৰাই কৰি লোৱা ডিমকেইটা। আৰু মই ইয়াতে এটা ডিম ভাঙি লৈছিলোঁ আৰু ডিমটো ইয়াতে দি দিছোঁ। এনেকৈ ডিম এটা ভাঙি দিলে গ্ৰেভিখন খাবলৈ খুব ধুনীয়া হয়। আৰু এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ আৰু ইয়াতে দি দিছোঁ 1 চামুচ চেনি। এতিয়া মই ঢাকনিখন লগাই দিছোঁ আৰু 5 মিনিটমানৰ কাৰণে উতল আহিবলৈ দিম। পাঁচ মিনিটৰ পাছত মই ইয়াৰ ঢাকনিখন আঁতৰাই দিছোঁ। এয়া চাওক, দেখিবলৈ খুব ধুনীয়া হৈছিলে গ্ৰেভিখন আৰু খাবলৈও বহুত সোৱাদ হৈছিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ। আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।